দেখিব পাইছে। সো মই আজি ৰাজবংশী মামা ঘৰত আহিছোঁ আজি। সো বহুত ভিতৰত আজি ঘৰটো, সো কিনো ক'ম, বহুত ভিতৰত আছে দেখিব পাইছে, কাৰণ মই মনত নাথাকে। সো মই এইটো কাৰণে মই ভিডিঅ' কৰিব লগা হয়। সো কি ক'ম, আজি মামা মাতিছে, সো মামা ঘৰত মই আহিছোঁ আজি। সো কি ক'ম, এয়া হৈছে আমাৰ ৰাজবংশী মামা ঘৰ, এয়া দেখিব পাইছে খুবেই সুন্দৰ। এয়া আছে আমাৰ মামী। সো কিনো ক'ম, বাকী আগলৈ চাব আৰু, চ' থাকক। এয়া আছে মামা, দেখিব পাইছে। সো আৰু আগলৈ দেখুৱাইছোঁ বাৰু ভাল। এতিয়া বহিলোঁ ইয়াত, সো মামাই বহিব দিছে, সো ভিতৰত দিছে, কিন্তু মই বাহিৰতে বহিলোঁ। কিনো ক'ম আৰু, মামা ইয়াতে বহোঁ নেকি, মামা ভিতৰলৈ মাতিছে। সো ভিতৰলৈ আহিছোঁ আৰু। এয়া আছে ডাইনিং ৰুম, সো এয়া মামাই আহি বহিছে খুব সুন্দৰকৈ। সো মই বহোঁগৈ এতিয়া আৰু, তাৰপিছত চাওঁ মামাই কি কৰে নকৰে। সব বহি লওঁ, দুটামান কথা পাতোঁ, সো থাকক আগলৈ। থেংক ইউ ছ' মাছ। মামাক দেখিলোঁ, মামীক দেখিলোঁ, সো মামাই নিজৰ ছোৱালীকেইটাৰ লগতো চিনাকি কৰিলে। সো মই এইটো ভিডিঅ' কৰা নাই। সো ইয়াৰ আছে মামা নিজৰ ৰুমত আনিছে, ইয়াত দেখিব পাইছে খুবেই সুন্দৰ ৰুম। সো ইয়াৰ মই আছোঁ এতিয়া মামাৰ ৰুমত সোমাইছোঁ বৰ্তমান। সো আগলৈ চাওঁ, যদি পাৰোঁ মই মামাৰ ছোৱালীক মই চেষ্টা কৰিম ভিডিঅ' কৰিবলৈ। সো থেংক ইউ ছ' মাছ। মামা ছোৱালী ৰুমত দেখাইছে। সো এয়া হৈছে ছোৱালী ৰুম, সো দেখিব পাইছে ছোৱালী গ'ল আছে মামা। সো এয়া হৈছে মোৰ মামা পাটগিৰি মামা। সো কিনো ক'ম, এয়া ঘৰ দেখিব পাইছে। সো আৰু ক'ত কি আছে মামা দেখুৱাই আছে, সো চাওঁ। সো চাওঁ, এয়া হৈছে মামাৰ পাকঘৰ, ডাইনিং টেবুল, ফ্ৰিজ বাগেৰা বাগেৰা আছে দেখিব পাইছে। সো এয়া দেখিব পাইছে, সো এইফালে দেখিব পাইছে, এয়া এইফালে আছে একদম চৌকা ঘৰ। খৰি খৰি খৰিও চলে, গেছো চলে, সো গেছৰটো বেলেগ আছে, এইফালে দেখিব পাইছে। সো কি কওঁ, এয়া আছে আমাৰ মামা পাটগিৰি মামা। সো ৰেলত চাকৰি ছাৰ্ভিচ কৰি যাওঁ ময়ো, মানে মামা মোতকৈ ওপৰত আছে। সো মই এজ এ মই মাত গেংমেনহে মাত্ৰ। সো কিনো ক'ম, এইফালে দেখিব পাইছে এয়া বাথৰুম বাগেৰা আছে এইফালে, আৰু টিউবৱেলো আছে, লাগি আছে দেখিব পাইছে। সো এইফালে জানেই খাই বৈ হজম কৰা জেগাটো জানেই আৰু টয়লেট। সো কিনো ক'ম আৰু, এয়া মামা ঘৰ, খুবেই সুন্দৰ লাগিলে, মামা ঘৰ চালোঁ খুবেই সুন্দৰ। সো এয়া আছে মামা ঘৰ, কি ক'ম আৰু এয়া। সো আজিলৈ ইমানে, থেংক ইউ ছ' মাছ। সো আৰু চেষ্টা কৰিম আগলৈ আৰু ভাল দেখুৱাবলৈ। সো আজিলৈ আৰু বিদায় মানে, থেংক ইউ ছ' মাছ, এয়া মামা, থেংক ইউ ছ' মাছ, জয়।